Tatarabazang, tatarabazang, ruti saul pang. E por orbeti randi di e copor copor kang babare. Por orbeti randi di e copor copor kang. Kene. Moza moza genda vai tamam gai sada kepali desa. Moza gede genda vai. Apa ni kena gem tamam gai mana kita merai gem. Apa nak kan moza gem pura meaningful kan. Huniye hal lagi. Moza sekolah dahulu nai. Apa nak kan huni pakar nai aku. Nolat tu korote game sam kelih teklu he aku. কি হলো গোলাপি, তুমি যে মোর গানটোর কথা একো নকলা, শুনি কি ভাল লাগা নাই নেকি? ঘণ্টা গান গা, যে তোর গানটো শুনি মোৰ ভাল লাগিব। তোৰ এই ৰাতিপুৱা ৰাতিপুৱা এই গানবোৰ শুনি শুনি নহয় পাগল হৈ গৈছো। কিবা বোলে ততৰা বাজাং ততৰা বাজাং ৰুটি চাউল পাওঁ, হে ততৰা বাজাং ততৰা ভালকৈ অলপ পঢ়া শুনা ধ্যান দে, নহ'লে পিছত সেই ততৰা বাজে থাকিব লাগিব আৰু কোনো ছোৱালী নাপাবি বিয়া পাতিবলৈ, ততৰা বাজে থাকিবি। ঠিক কৈছা দে গোলাপি, কি যে গান গায় সিহে জানে, আমি ভয়তে কওঁ আৰু যে ভাল গাইছা বোলে। তহঁতে যাহি আছা, সেইটো মোৰ আৰু তাৰ পাছৰ কথা হৈ আছে। তহঁতে কিয় আহি আছা, পিঠি কি কটকটাই আছে নেকি? নহয় মানে গেন্দা ভাই, মোৰ বেলেগ কথাতে আহি উঠিছিল। মোৰ মোৰ গেন্দা ভাই, মোৰ বেলেগ কথাতে আহি উঠিছিল। গুড মৰ্ণিং, গুড মৰ্ণিং, বহা বহা। ছাৰে যোৱাৰ পাছত তহঁতক মই চাই ল'ম। ঐ গেন্দা ভাই, কি ফুচুৰ ফুচুৰ কৰিছা, কি ফুচুৰ ফুচুৰ? নহয় মানে ছাৰ, মানে মই কৈ আছিলোঁ মানে আপুনি আজি আহোঁতে ইমান দেৰি হ'ল যে। কথা ক'ব আহিছা নেকি, তই কি কৈ আছিলি মই শুনা নাই। তই সুধি চালোহে তই কি কোৱা, আৰু মইতো ক্লাছত নাহিলে দেখোন তই ভালে পোৱা। আচ্ছা আচ্ছা আচ্ছা, তই কচোন ক। এ ফৰ এপেল, বি ফৰ ডেছ, চি ফৰ ডেছ, ডি ফৰ ডেছ, সেই ডেছকেইটাৰ মাজত কি বহিব কোৱা? মৰিলোঁ আৰু, প্ৰত্যেকদিনে মোকে সুধিব, মোকে পাইছে, ময়ে অকল আছোঁ নেকি ক্লাছত, বাকী এটাতো আছে, বাকী কেইটা সুধিব পাৰে, মোকে পাইছে। ক ক ক সোনকালে ক। হয় ছাৰ, এ ফৰ যদি এপেল হয়, বি ফৰ বৰ আপেল, চি ফৰ ছোট আপেল, ডি ফৰ ডাঙৰ আপেল, ই ফৰ ইমানগিলা আপেল, এফ ফৰ হে হ'ব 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 হ'ব, তুই নালাগে তুই নালাগে। এই গোলাপী, তুমি কোৱাচোন। এ খাইছে, মই কি কওঁ এতিয়া। হয় এ ফৰ এপেল হয়, এ ফৰ আন্ধা, বি ফৰ বাৰান্দা, চি ফৰ কাউৰ, ডি ফৰ ডমেষ্টিক এনিমেল। গোলাপীয় দেখোন বহুত নিচিনা গাধা, আমাৰ দুজনৰ চৰিত্ৰ বঢ়িয়া মিলিব, দুইজনে একেলগে ততৰা বাজাম।